নমস্কাৰ জুন্টি ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ এখন গাহৰি ফাৰ্মত আৰু এই গাহৰি ফাৰ্মখন ক'ৰ গাহৰি ফাৰ্ম কেনেধৰণে এখন গাহৰি ফাৰ্মখন নিৰ্মাণ কৰিছে আৰু গাহৰি ফাৰ্মখন খোলা কিমান বছৰ হ'ল, যিজন ফাৰ্মাৰ তেওঁক মই লগ কৰিম আৰু তেওঁৰ পৰা জানিব বিচাৰিম যে এই গাহৰি ফাৰ্মখনৰ দ্বাৰা তেওঁ কিমান স্বাৱলম্বী হৈছে। নমস্কাৰ, প্ৰথমতে তোমাৰ পৰিচয়টো দিব। মোৰ নাম হিৰকজ্যোতি বৰগোহাঁই। হিৰকজ্যোতি বৰগোহাঁই। হয়। ঘৰ? মোৰ ঘৰ নগাঁও পুৰণি গুদাম। এই ঠাইডোখৰ নাম? এই ঠাইডোখৰ নাম মহপুৰা। ফাৰ্মখন খোলা কিমান বছৰ হ'ল? মোৰ 15 মাহ হৈছে। কি প্ৰজাতিৰ গাহৰি আছে? মোৰ হেমশ্বেয়াৰ আছে, ইয়ৰ্কশ্বায়াৰ আছে আৰু বৰটো ডিউৰক F1 আছে। F1 আছে। হয়। বৰ্তমান কেইটাৰ পৰা আৰম্ভ কৰিছিলে এই ফাৰ্মখনত? মই ফাৰ্মখনলৈ 3টাৰ পৰা আৰম্ভ কৰিছিলোঁ। 3টাৰ পৰা? হয়। বাঁহৰে কিছু তৈয়াৰ হৈ আছে হয়। ফাৰ্মখনত। মই দেখাইছোঁ আপোনালোকক পকাৰ কনষ্ট্ৰাকশ্যন, ফ্ল'ৰটো এইটো পকাৰ হয় আৰু বাকী ছাইডত বাঁহ লগাই পেলাই থৈছে, ওপৰত টিং দি থৈছে। আচ্ছা, এই মেৰামতি কৰোঁতে কিমান টকামান খৰচা হ'ল? মোৰ ফাৰ্মখন প্ৰথম এটা ৰুম দি আৰম্ভ কৰিছিলোঁ, তাৰপিছতহে মই লাহে লাহে কৰি থকা হৈছে। চব মিলি 1.5 লাখ টকাৰ ভিতৰত হৈছে। চব মিলি 1.5 লাখ মান? হয় হয়। আচ্ছা, যি 3টা গাহৰি যে অনা হৈছিলে, এই 3টা গাহৰিত কিমান টকাৰ পৰা অনা হৈছিলে? সেইকেইটা মই 15,000 টকাত লৈছিলোঁ 3টা। মাত্ৰ 15,000 টকা? আচ্ছা, বৰ্তমান এতিয়া এই গাহৰি ফাৰ্মখনৰ পৰা কেনেধৰণৰ স্বাৱলম্বী হ'ব পৰা হৈছে? এতিয়ালৈকে ঠিকেই দেখিছোঁ। গাহৰি ফাৰ্মখনৰ পৰা কিবা তেনেকুৱা ধৰণৰ উন্নত জাতীয় কিবা ইনকামৰ পথ আহিছেনে বাৰু? আহিছে হয়। আজি তাৰিখত হয় হয়। কি সপোন ৰূপান্তৰিত হৈছে গাহৰি ফাৰ্মখনৰ পৰা? মই যিখিনি মানে বিচৰা হৈছে সেইমতে পাই থকা নিচিনাই অনুভৱ কৰিছোঁ। বছৰত কিমানমান লাভ হৈছে? মোৰ এতিয়া 15 মাহ হৈছে। 15 মাহত মই পোৱালি 80টা বেচিছোঁ। 80টা? হয়। আৰু ডাঙৰ খাচী 5টা বেচা হৈছে। পোৱালিখিনি 80টাত 5,500কৈ চেল কৰা হয়। 5,500? হয়। আৰু খাচী 5টা 80,000 টকাত বেচিছিলোঁ। এই গাহৰিকেইটাৰ ভিতৰত ঘুঙুৰু বড়ো কেইটা আছে আৰু খাচী কেইটা আছে? মোৰ এতিয়া গোটেইকেইটা 8টা ফিমেল আছে। 8টা ফিমেল? হয়। আৰু বড়ো এটা আছে। বড়ো এটা? হয়। আৰু খাচী? খাচী যিকেইটা আছিল মই চেল কৰা হ'ল। চেল কৰা হ'ল? বৰ্তমান নাই নেকি? নাই নাই। কেনেকুৱা ধৰণৰ দানা দি থকা যায়? মই গডৰেজৰ দানা দি আছোঁ। তাৰপৰা ঘৰত থলুৱাভাৱে নিৰ্মাণ কৰা দানাও দিয়া হয় আৰু যোনটো জুগলি হয়, জুগলিও মই মাজে মাজে ব্যৱহাৰ কৰা হয়। দানাটো ক'ৰ পৰা অনা হয়? এইটো গডৰেজৰ দানাটো আমি নগাঁৱৰ পৰা আনো। বৰ্তমান লাভৱানজনক হয়নে বাৰু দানাটো খোৱালে? দানাটো খোৱালে লাভজনক মানে কি, অলপ কম লাভ হয় আৰু যদি মানে নিজে থলুৱাভাৱে বনোৱা হয় তেতিয়া অলপ লাভটো বেছি দেখা যায়। যিকেইটা গাহৰি আছে, গাহৰিকেইটা আমাৰ দৰ্শকসকলক এবাৰ দেখাব পাৰিম নিশ্চয়? পাৰিব পাৰিব। অঁ, কেনেকুৱা ধৰণৰ গাহৰি আছে ইয়াতে? এইটো কি হয়? এজনী হেমশ্বেয়াৰ হয়। এজনী হেমশ্বেয়াৰ হয়। তাই পোৱালি দি পেলাই উঠিছে। পোৱালি বেচা হ'ল 7 দিন মান। কেইটামান পোৱালি দিলে এজনী? তাই অলপ কম ৱেইটতে কৰ্চ কৰোৱা হৈছিলে, সেই দেখি মই 6টা পোৱালিহে পাইছিলোঁ। 6টা পোৱালি? হয়। আৰু সেইটো ডিউৰক F1 বড়ো হয়। এইটো ডিউৰক নেকি বাৰু? হয় হয়, ডিউৰক F1 হয়। F1 নে? হয়, ডিউৰক আৰু ইয়ৰ্কশ্বায়াৰ ক্ৰছ। ডিউৰক আৰু ইয়ৰ্কশ্বায়াৰ মাজত মানে ক্ৰছ হৈছে ন? হয় হয়। এইটো মনোজ কুমাৰ বসুমতাৰী ছাৰৰ পৰা আনিছিলোঁ, তেজপুৰ মনোজ কুমাৰ বসুমতাৰী ছাৰ? হয়। এইটো ওজন কিমানমান হ'ব এতিয়া? ইয়াৰ ওজন 1 কুইণ্টেল 10 কেজিৰ ভিতৰত হ'ব। 1 কুইণ্টেল 10 কেজি? এটা আনোতে কিমানমান আছিলে? 85 কেজি আছিলে। 85? ডাঙৰতে কিনিছিলোঁ। ডাঙৰতে কিনিছিলে? আৰু কি আছে চাই দিওঁ এবাৰ? হয় চাওক। এইটো ইয়ৰ্কশ্বায়াৰ নাহে? এইটো ওজন কিমানমান আহিব? ইয়াৰ ওজন 1 কুইণ্টেল 50 কেজি 60 কেজিৰ ভিতৰত হ'ব। আৰু এইটো ইয়ৰ্কশ্বায়াৰে হয়। তাই ফাৰ্ষ্ট বাৰ প্ৰেগনেণ্ট। এইটো ঘুগুৰু আছিলে? এইজনী হেমশ্বেয়াৰ। হেমশ্বেয়াৰ? হয়। 11টা পোৱালি দিছোঁ। 11টা পোৱালি? 3টা পোৱালি লৈ গ'ল পৰহি। 3টা পোৱালি লৈ গৈছে? 4টা নিছে। 4টা হয়। বৰ্তমান পোৱালিকেইটাৰ ওজন কিমানমান হ'ব? এইকেইটা পোৱালিকেইটাৰ ওজন 5-6 কেজিৰ ভিতৰত হ'ব। 5-6 কেজি? হয়। এইটো কি গাহৰি আছিলে? এইটো হেমশ্বেয়াৰ হয়। হেমশ্বেয়াৰ? তাই মে' 28 তাৰিখলৈ ডেলিভাৰী ডেট আছে। মে' 28 তাৰিখে ডেলিভাৰী হ'ব ন? 2 নম্বৰ বাৰৰ বাবে পোৱালি দিব। 2 নম্বৰ? প্ৰথমবাৰ কেইটামান দিলে? 10টা দিছিলে। 10টা দিছে? এইকেইটা কি পোৱালি আছে? এইকেইটা 2টা ইয়ৰ্কশ্বায়াৰ আছে। 2টা ইয়ৰ্কশ্বায়াৰ? 3টা ঘুঙুৰু ক্ৰছ আছে। 3টা ঘুঙুৰু ক্ৰছ? ইহঁতৰ দানাটো একেই আছে? হয় হয়। দানা বেলেগ বেলেগটো নহয় চাগে? দানা পোৱালিক আচলতে ষ্টাৰ্টাৰ দিওঁ আমি। ষ্টাৰ্টাৰ? গডৰেজৰ ষ্টাৰ্টাৰটো দিওঁ। গাভিনীক?
গাভিনী গাহৰিক থলুৱাভাৱে নিৰ্মাণ কৰা দানাটো দিয়া হয় আৰু গোৱাটো দিয়া হয়। গোৱাটো দিয়া হয়। বাকীবিলাকতো একেই ফিট, বাকী একেই ফিট, কৈতেজ ফিটে দিয়া যায়। এইটো কি হয়, ঘূৰ হয় না? এইটো ওজন 80 কেজি 90 কেজি হ'ব না? হয়। আৰু ইয়ক চাইডটো এইটো আছিলে, এজনী এজনী 80-90 কেজিমান আছে নেকি এজনী? আছে নেকি, প্ৰায় 1 কুইণ্টেল। এজনী কি হেৰি দিছেনে, পোৱালি দিছেনে এজনী? এই পোৱালি আগত এবাৰ দিছে, এবাৰ 2 নম্বৰ পোৱালি দিব। এবাৰ 2 নম্বৰ না? হয়। তাই 14টা দিছিলে আগৰবাৰ পোৱালি। আৰু এইফালে এজনী প্ৰথমবাৰ। হয়। তাই মে 8 তাৰিখলৈ ডেলিভাৰী দিয়ে। মে 8 তাৰিখে। হয়। সম্পূৰ্ণ বাঁহেৰে তৈয়াৰী কৰা নহয়নে? ইয়াতো আৰু বেলেগ বুলিবলগীয়া একো নাই, নিজে হাতেদি বনোৱা হৈছে। গতিকে ঠিক তেনেকৈ আজি নতুন ফাৰ্মাৰ এজনৰ এনেধৰণে এখন গাহৰি ফাৰ্ম তেওঁ নিৰ্মাণ কৰি ল'ব পাৰিব কম খৰচত, একেবাৰে কম খৰচত, নহয়নে? হাফ হলটো এইটো দিয়া হৈছে প্ৰায় 3 ফুটমান আছে। 3 ফুট দিয়া আছে, বাদ বাকী চব গোটেইখিনি বাঁহেৰে দিয়া হৈছে। গতিকে মই আকৌ এবাৰ দেখাইছোঁ আপোনালোকক, চাই লওক গোটেই এখন গাহৰি ফাৰ্মখন সম্পূৰ্ণ বাঁহেৰে তৈয়াৰী। গতিকে তেওঁ এই বাঁহেৰে তৈয়াৰী কৰি লাভজনক হৈ আছে। আৰু ভৱিষ্যত উজ্জ্বল কামনা কৰি মই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ আৰু।